आंनो रावनिबो पारमिशन नाङा মই নিজে হেডমাস্টার মই নিজের তাত চাবি থাকে স্কুলখন আপোনাৰ স্কুল নহয় এখন গভৰ্ণমেণ্ট স্কুল হয় গভর্নমেন্ট স্কুল মই জানো এজন হেডমাস্টারের দায়িত্ব এটা থাকে দায়িত্ব আছে স্কুল ছুটি হোৱাৰ পিছত আপোনাৰ आं गावनि हेडमास्टार आंनि फरायसालियाव जि गोसो जायो आं खालामनो हायो মই নিজে হেডমাস্টার হিসাবে মই নিজে তালা খুলিছো মোক কোনো পারমিশন দিয়া নাই बेबायदि बाथ्रा बुंनाय सासे हेडमास्टारनि मोनसे भाइरेल भिडिअ मुङा आनन्दराम कलिता आनन्दराम कलिताया खैरा जंगल गुदि फरायसालिनि सासे गाहाय फोरोंगिरि थारैनो रायजोआव सरकारा सोलोंथाइ खोन्दोखौ जेसेबांनो गोनांथार होआ मानो नाथाय फोरोंगिरिनि बेबायदि आखुथायखौ खोनायोब्ला नोंथाङाबो सोमोनांगोन अदालगुरि जिल्लानि खैरा जंगल गुदि फरायसालिनि गाहाय फोरोंगिरि आनन्दराम कलिता आरो बिनि सासे लोगोआ फरायसालिनि अफिस रुमाव जौ लोंनानै मेथाइ खननाय मोनसे भिडिअआ सोराङाव फैदों बबेखानि बे भिडिअखौ नुनानै ओनसोल नाङैनो सावरायनाय थासारिया सोलिदों मख'नाया गोनांदि फरायसालिखौ जेब्लाबो मन्दिरजों रुजुनाय जायो नाथाय मन्दिर एबा फरायसालिनि पुजारियानो हरनि 8 रिंगासिम जौ लोंनानै फरायसालियाव मेथाइ खननानै गोग्गो सोलोंथाइनि थासारिया मा जाहैगोन बेखौ नोंथांमोना मिथिखागौ মই অৰ্ধউলংগ হিচাপে নৃত্য কৰা নাই মই নিজৰ ড্ৰেছতে মই ইয়াতে ডেন্স কৰি মই গান গাইছিলোঁ আপোনাৰ হাতে যিগৰাকী সতীৰ্থ আছিলে হয় সেইটো সম্পূৰ্ণ অৰ্থলংগ অৱস্থাত তেওঁ গেঞ্জি পিন্ধিছে হয়তো গৰম লাগিছে তেওঁৰ কথাটো মই ক'ব নোৱাৰিম আপোনাক কোনে পাৰমিশ্যন দিলে আপোনালোকৰ বিদ্যালয়ৰ যি ক্লাছৰুম মই নিজে হেডমাস্টাৰ হিচাপে মই নিজে তালা খুলিছোঁ মোক কোনো পাৰমিশ্যন দিয়া নাই হেডমাষ্টাৰে পাৰে নিশ্চয় পাৰে ৰাতি 10টা বজাত নাই মোৰ কিবা প্ৰয়োজন হ'ল কিবা নথি লাগে মই খুলিব পাৰোঁ আপুনি ৰাতি 10টা বজাত নৃত্য কৰিব পাৰে আপোনাৰ ৰাতি 10টা বজাত মই কৰা নাই 6টা মানৰ পৰা কৰিছোঁ ভিডিঅ'ত স্পষ্ট আছে 8টা বজাত ঠিক আছে বাৰু 8টাতে কৰিছোঁ 8টা বজাত আপুনি ডান্স কৰিব পাৰে পাৰোঁ পাৰে বিদ্যালয়ত পাৰে পাৰোঁ পাৰমিশ্যন কোনে দিছিলে আপোনাক মোক কোনো দিয়া নাই আপুনি নিজে আপুনি নিজে পাৰমিশ্যন দিছে মই নিজে হেডমাস্টাৰ মই নিজৰ তাত চাবি থাকে স্কুলখন আপোনাৰ স্কুল নহয় এখন গভৰ্ণমেণ্ট স্কুল হয় গভৰ্নমেণ্ট স্কুল মই জানো স্কুল নহয় এখন এজন হেডমাস্টাৰৰ দায়িত্ব এটা থাকে দায়িত্ব আছে স্কুল ছুটি হোৱাৰ পিছত আপোনাৰ দায়িত্ব নাথাকে থাকে মোক যেতিয়া অফিচিয়েল কিবা কাম দিয়ে মই ৰাতি 8টা বজাত আহি মই অফিচ গ'লোঁ কাম আছিল নেকি অফিচিয়েল কাম নাই পেছা কি আছিলে মই বিহুৰ কাম কৰি আছিলোঁ ইয়াতে বিহু কোনে পাতিব দিছে আপোনাক ৰাইজে পাতিছে ৰাইজে পাতিছে বিদ্যালয় পাতিছে নেকি ইয়াতে বিদ্যালয়ৰ পৰিচালনা সমিতিও জড়িত হৈ আছে ইয়াতে ৰাইজ জড়িত হৈ আছে এইটো বিদ্যালয়খনে পাতিছে খৈৰা জংঘল প্ৰাথমিক বিদ্যালয়খনে পাতিছে নে বিহু সমিতিয়ে পাতিছে বিহু গোটেই ৰাইজ জড়িত হৈ আছে তেওঁলোকৰ লগত মই জড়িত হৈ আছোঁ আপুনি সেইদিনা মদ খাইছিলে নাই খোৱা মদ খোৱাৰ অভিযোগ উত্থাপিত হৈছে এইটো আপোনালোকে প্ৰুফ দিয়ক মই খোৱা নাই ইয়াৰে স্থানীয় লোকে কৈছে আপোনালোকে আপুনি ৰাতি ড্ৰিংকছ কৰি আহিছে স্কুলৰ ভিতৰত মই ড্ৰিংকছ কৰি অহা নাই আপোনালোকে প্ৰুফ দিয়ক আমি প্ৰুফ যেনেকৈ দিবলৈ আমি দিম বাৰু কিন্তু স্থানীয় ৰাইজেহে আমাক কমপ্লেইন মই ক'তো এনেকুৱা চৰকাৰী অনুষ্ঠানত কোনোদিন মই মদ খোৱা নাই বিদ্যালয়খন মন্দিৰৰ লগত তুলনা কৰা মন্দিৰ হয় মই ভাবোঁ তেনেহ'লে ৰাতি এই দুভাগ ৰাতি অৰ্ধ উলংগ অৱস্থাত আপোনালোকে যে নৃত্য নাটিকা চলালে এইটো আমি কি অৰ্ধলংগ বুলি কথা নহয় তেওঁৰ ড্ৰেছ আছে আপোনালোকে ভিডিঅ'টো চাওক মোৰ সম্পূৰ্ণ ড্ৰেছ আছে চাওক তেওঁ হয়তো গেঞ্জিটো চাৰ্টটো গৰম লগাৰ কাৰণে হয়তো খুলি দিছে কেইগৰাকী ব্যক্তি আছিলে সেইদিনা আপোনালোকে ইয়াতে আমি দুজন আছিলোঁ আৰু কোনোবাই হয়তো তাৰ পৰা চাইছে মই সেইটো নাজানো মদ খাই আহিছিলে কোনেও মদ খোৱা নাই প্ৰতি বছৰে কৰোঁ প্ৰতি বছৰে এনেদৰে অৰ্ধ উলংগ অৱস্থাত কৰে অৰ্ধলংগ অৱস্থাত আমি নকৰোঁ প্ৰতি বছৰে প্ৰত্যেক বছৰে আমি সন্ধিয়া ৰাতি হয় দিনত আমি সময় নাপাওঁ 8 বছৰৰ পিছত আপোনাৰ লগত এটা নৃত্য কৰে আৰু নৃত্য নহয় আমি গান ৰিহাৰ্চল যিটো যে কি আমি যিটো ডেন্স স্কুলত আমি ৰিহাৰ্চল কৰিছোঁ সেইটো প্ৰত্যেক ৰাইজে ভিডিঅ'ত স্পষ্ট হৈ আছে তাত আপুনি নাচি আছে মই নাচি গান গাই নাচি আছোঁ আপুনি এইমাত্ৰ ক'লে নৃত্য কৰে বুলি ক'লে এইটো যেতিয়া এটা গায়কে গান গাব তেতিয়া এক্টিং নিশ্চয় কৰিব আপুনি গান শিকিছিলে নেকি ক'ৰবাত মই মাজে সময়ে গাওঁ ক'ত গায় মই অজন্তা ভাইটিৰ লগতে গাওঁ মানে স্থানীয় কিবা প্ৰগ্ৰেম পাতিলে কেতিয়াবা গাওঁ ভিডিঅ'টোত লগা নাই যে আপুনি তাতে গীতে মাৰিছে নিশ্চয়কৈ তাতে কিবা নাখাব লগা বস্তু খোৱা জানে মই একো নাখাবলগীয়া বস্তু খোৱা নাই কি গীত মাৰিছিল আপুনি চলতে গৈ আৰে একবাৰ মাৰি দিয়কচোন চলতে গৈ আৰে আমাৰ যা জুৰুৱা জুলাব ৰে জুৰুৱা